বাছ আৰু অলপ এই জীৱনটোক লৈ মোৰ অলপো সংকোচ নাথাকিব। ভগৱান, সুখ বাৰু এতিয়া নালাগে। যিমান দুখ কষ্ট মোলৈ বুলি লিখা আছে সকলো আজি এতিয়া। যিদিনা নিথৰ হৈ ৰ'ব মোৰ শৰীৰ, সিদিনা আৰু মোক কন্দুৱাব নোৱাৰিবা। সিদিনা মই সুখত মাতাল হৈ নাচিম। জ্বলন্ত অগ্নিৰ মাজত সকলো ত্যাগ দিম। সকলো যন্ত্ৰণাক পাহৰি সিদিনা মই হাঁহি হাঁহি এই জীৱনটোক বিদায় দিম। ইমানতো বেয়া নাছিলোঁ, তথাপিও কিছুমানে দুখ কিয় দিয়ে? মইতো সকলোকে আপোন ভাবোঁ, তথাপিও শেষত কষ্ট নিজে কিয় পাওঁ? মোক মোৰ দৰে বুজা কোনো নোলাবই চাগে। সকলো সম্পৰ্ক মাজতেই শেষ হৈ গ'ল। আপোন বুলি পৰিচয় দিয়া সেইসকল নাজানো ক'ত হেৰাই গ'ল। অজানিতে পোৱা সেই আপোনজনো আজি অচিনাকি হৈ ৰ'ল। নাজানো কিয় জীৱনৰ এই যাত্ৰাত সকলো চোন আধৰুৱা যেন লগা হ'ল। অজানিতে হোৱা কিছু সম্পৰ্কই কাৰোবাৰ জীৱনৰ বাবে বজ্ৰপাত নমাই আনে। ভুল নকৰাকৈ কিছু শাস্তি গোটেই জীৱনৰ বাবে দিয়ে। সহজ সৰল সেই মানুহজনক বিনা কাৰণত কিছুমানে অন্ধকাৰৰ মাজত ঠেলি দিয়ে।